Hi everyone, welcome to my YouTube channel Maths and Science Seva. আজি মই দশম শ্ৰেণীৰ গণিত হয়গাৰ পুনৰালোচনা এক্সাৰসাইজ R3 কিছুমান প্ৰশ্ন সমাধান কৰিম। ইয়াত 9 নম্বৰ প্ৰশ্নটো কি কৈছে? এটা ঘনকৰ দিক 1.2 cm, ঘনকটোৰ আয়তন কিমান হ'ব? ইয়াত দিয়া আছে কি ঘনকৰ দিক 1.2 cm না? আমি জানো যে ঘনকৰ প্রত্যেকটো বাহুর মান এটা বাহুর মান দিয়া আছে ইয়াত 1.2 cm। আমি জানো ঘনকৰ প্রত্যেকটো বাহুর মান সমান, সেই কারণে আমি ঘনকটোৰ এটা বাহুর মান আমি কিউব কৰি দিম, মানে ঘন কৰি দিম, তেতিয়া আমি কি আয়তনটো পাম। যেহেতু ঘনকৰ প্রত্যেকটো বাহুর মান সমান না, যেহেতু ঘনকৰ প্রত্যেকটো বাহুর মান সমান, ইয়াত এটা বাহুর মান দিয়া আছে 1.2 cm। এতিয়া ঘনকৰ বাহুটোক ঘন কৰিলে ঘনকটোৰ আয়তন পাম না। এতিয়া আমি কি ঘনকটোৰ এটা বাহুৰ মান দিয়া আছে 1.2 cm, আৰু এই 1.2 cm-ক আমি ঘন কৰিলে কি পাম যে ঘনকৰ আয়তন কি দিক কিউব না। দিকক আমি যদি ঘন কৰি দিওঁ তেন্তে আমি পাই যাম, ঠিক আছে। এতিয়া আমাৰ দিকটো কিমান? দিকটো আছে 1.2 cm না। ঘনকৰ আয়তন সমান সমান দিকটো 1.2 cm, 1.2 cm কিউব না। এতিয়া 1.2 আমি যদি 1.2 যদি আমি 3 বার পূরণ করো কিমান পাম আমি? 1.728 সেন্টিমিটার কিউব না। আমার অ্যান্সারটা হবে 1.728 সেন্টিমিটার কিউব। 9 নম্বর প্রশ্নটা হ্যাক। এতিয়া কি আমার 10 নম্বর প্রশ্নটা কি দিয়া আছে আমি সমাধান করি। এতিয়া 10 নম্বর প্রশ্নটোত কি কৈছে? এটা ঘনক আকৃতির বাকসৰ আয়তন 6859 ঘন সেন্টিমিটার হলে বাকসটোৰ ওখ কিমান হ'ব? ওখ বা উচ্চতা না, ওখ মানে দিক, ওখ বা দিক একেই। আমি আগৰটোত কি কৰিছিল? ঘনকটোৰ আয়তন উলিয়াইছিল না। ঘনকটোৰ আয়তন আমি কেনেকৈ উলিয়াইছো? ঘনকৰ এটা বাহুক আমি কি কৰি দিছো? ঘন কৰি দিছো, মানে কিউব কৰি দিছো। কিউব কৰাৰ ঘনকৰ এটা বাহুক আমি কিউব কৰিছো। এতিয়া আমাক দিছে কি? ইয়াত দিয়া আছে ঘনকৰ আয়তন কিমান? 6859 সেন্টিমিটার কিউব না। এতিয়া আমি এই 6859ক আমি কি কৰিম? উৎপাদক কৰিম। আমি জানো যে ঘনকৰ দিক বা উচ্চতা ঘন কৰিলে ঘনফলটো হ'ব আয়তন। ঘনকৰ দিক বা উচ্চতাক যদি আমি ঘন কৰি দিওঁ, মানে কিউব কৰি দিওঁ, কি পাম আমি? আয়তন পাম না। ঘনফলটো আমাৰ কি হ'ব? সাপোজ আগত কি দিয়া আছিল? 1.2 সেন্টিমিটার না। 1.2 সেন্টিমিটারক আমি ঘন কৰি দি কি আমি ঘনকৰ আয়তন পাইছো না। এতিয়া আমি আয়তনটোক যদি আয়তনৰ যদি আমি ঘনমূল নিৰ্ণয় কৰোঁ, এই আয়তনটোৰ যদি আমি ঘনমূল নিৰ্ণয় কৰোঁ, আমাৰ কি হৈ যাব? আমাৰ দিকটো পাই যাম না। আগত আমি উচ্চতা বা দিগক ঘন কৰি কিউব কৰি, উচ্চতা বা দিগক কিউব কৰি আমি কি পাইছো? ঘনমূল পাইছো না, ঘনফল পাইছো। ঘনফলটোই হ'ব আমাৰ আয়তন, আমাৰ ঘনফলটো হ'ব আয়তন। এতিয়া আমি কি কৰিম? যেহেতু আয়তন দিয়া আছে, আয়তনক আমি কি কৰিম? আয়তনৰ ঘনমূল নিৰ্ণয় কৰিম না। এতিয়া যদি আমি এই বাহুকেইটাৰ ঘনমূল নিৰ্ণয় কৰোঁ, আমাৰ কি এটা বাহুৰ মান আহি যাব, মানে এটা বাহু মানে আমাৰ ঘনকটোৰ উচ্চতাটো আহি যাব। যেহেতু ঘনকৰ দিক বা উচ্চতাক ঘন কৰিলে ঘনফলটো হ'ব আয়তন, আৰু ঘনকৰ আয়তনক উৎপাদক কৰিলে ঘনমূলটো হ'ব ঘনকৰ দিক বা উচ্চতা। এতিয়া আমি ঘনকৰ আয়তনক কি কৰিম? ঘনমূল নিৰ্ণয় কৰিম, ঠিক আছে। ইয়াতে ঘনমূল আমি উৎপাদক নকৰি আমি এনেকৈ কৰিছোঁ, শেষৰ পৰা 3টা ল'ম আৰু প্ৰথমত যিকেইটা থাকিবই। শেষৰ পৰা 3টা লৈছোঁ না, শেষত কি আছে? 9। 9ক যদি আমি কি কৰোঁ? 9ক যদি আমি ঘন কৰোঁ এককৰ স্থানত কিমান পাম? 9ক ঘন কৰিলে আমি একক স্থানত কিমান পাম? 9 পাম, ঠিক আছে। এতিয়া কি সংখ্যা ঘন কৰিলে 6 হ'ব বা 6তকৈ কম হ'ব, কিন্তু 6তকৈ বেছি হ'ব নোৱাৰে না।
এতিয়া আমি যদি কি কৰি দিওঁ 1ক যদি ঘন কৰোঁ কিমান পাম 1 পাম ঠিক আছে আমি 2ক যদি ঘন কৰোঁ কিমান পাম 8 পাম 8 তো 6তকৈ ডাঙৰ এটো 2ৰ ঘনটো নহব তেতিয়া আমাৰ কি তেন্তে আমাৰ 1ৰ ঘনটো হ'ব ঠিক আছে ইয়াত 1ক ঘন কৰিলে আমাৰ কি হ'ব 6 বা 6 1ক ঘন কৰিলে আমি 1 পাম 1 তো 6তকৈ সৰু হেতু আমাৰ 1 হ'ব ঠিক আছে এতিয়া আমাৰ এনসারটো হৈছে 19 সেন্টিমিটার কিউব ঠিক আছে আমাৰ এনসারটো হ'ব 9 এতিয়া এটো হ্যাক এটো আমাৰ ঘন সরি আমাৰ ঘনকৰ উচ্চতা কিমান হ'ব আমাৰ ঘনকৰ উচ্চতাটা হ'ব কিমান এটো লিখি দিবা যে এটাকে ঘনকৰ উচ্চতা সমান সমান 19 সেন্টিমিটার কিউব এতিয়া আমাৰ 11 নম্বৰ প্ৰশ্নটো সমাধান কৰিম ইয়াত কি কৈছে 11 নম্বৰ প্ৰশ্নটো এই নম্বৰ তলৰ প্ৰতিটো প্ৰশ্নৰ কাৰণে চাৰিটাকে উত্তৰ দিয়া আছে শুদ্ধ উত্তৰটো লিখা যে প্ৰতিটো প্ৰশ্ন ইয়াত কিছুমান প্ৰশ্ন দিয়া আছে প্ৰতিটো প্ৰশ্নৰ উত্তৰ কিমানটা কৈ দিয়া আছে চাৰিটা কৈ দিয়া আছে চাৰিটাৰ ভিতৰত এটা হ'ব শুদ্ধ উত্তৰটো আৰু শুদ্ধ উত্তৰটো আমাৰ লিখিব লাগে এতিয়া কি কৈছে 23 ৰ ঘনকৰ ঘনৰ এককৰ স্থানৰ অংশটো হ'ব কিমান 23 ক যদি আমি ঘন কৰোঁ এককৰ স্থানত কি কোনটো সংখ্যা থাকিব না ইয়াত কি আছে 6 আছে 7 আছে 8 আছে আৰু 9 আছে না সোয়া 23 ঠিক যদি আমি ঘন কৰোঁ ঠিক যদি আমি কিউব কৰোঁ কিমান পাম 3 তিনিবাৰ পূৰণ কৰিলে আমি কিমান পাম 27 না সোয়া ইয়াত সোয়া এককৰ স্থান এটো একক এটো দশক ঠিক আছে আমি এককৰ স্থানত কি আছে ইয়াত 7 আছে না যেহেতু আমি 23 ঘন কৰিলে এককৰ স্থানত কিমান থাকিব 7 থাকিব আমি ইয়াত 3 ঘন কৰিছো 3 ঘন কৰি কিমান পাইছো 27 ইয়াৰ এককৰ স্থানত কিমান আছে 7 আছে আমাৰ এনসারটো কিমান হ'ব এইটো রাইট হ'ব ঠিক আছে 2 নম্বৰটো রাইট আমাৰ এনসারটো হ'ব 7 এতিয়া 3 বি নম্বৰটো চাম ইয়াত বি নম্বৰ প্ৰশ্নটো কি কৈছে তলৰ কোনটো পূৰ্ণ ঘন না ইয়াত 652 সৰি ইয়াত 652 এটো পূৰ্ণ ঘন নহয় 933 না আমি 1 ৰ পৰা 10 লৈকে ঘন কৰিছিলো এবাৰ 1 ৰ পৰা 10 লৈকে ঘন কৰিছ আৰু আকৌ এবাৰ কৰি চাম আমি 1 ক কিউব কৰিলে 1 পাম 2 কিউব কৰিলে 8 পাম 3 কিউব কৰিলে 27 আৰু 4 কিউব কৰিলে 64 দেন 5 ক কিউব কৰো 5 3 5 পূৰণ কৰিলে কিমান হ'ব 125 এতিয়া আমি যদি 6 ক কিউব কৰো কিমান পাম 216 আমি 7 ক কিউব কৰিলে কিমান পাম আমি 7 ক কিউব কৰিলে কিমান পাম 343 8 ক কিউব কৰিলে কিমান পাম 512 আৰু 9 ক কিউব কৰিলে কিমান পাম আমি যদি 9 ক কিউব কৰো কিমান পাম 1000 না ইয়াত সোয়া ইয়াত আছে কি 652 933 101002 এইকেইটা কি নাই আমি 1 ৰ পৰা 10 লৈ কিউব কৰিছো ঘন কৰিছো আমি 1 ৰ পৰা 10 লৈ আমি ঘন কৰিছো এইকেইটা সংখ্যা পোৱা নাই সোয়া যে 652 933 আৰু 102 না আমি যদি 10ক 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 যদি আমি কিউব কৰো 10ক কিউব কৰিলে কিমান পাম আমি 1000 পাম 1002 এটো নহয় এটো কি হ'ব 343 না আমি যদি 7ক ঘন কৰো কিমান পাম আমি 343 সোয়া ইয়াত আমি 1 ৰ পৰা 10 লৈ ঘন কৰিছো 1 ৰ পৰা 10 লৈ ঘন কৰিছো আমি সেই সংখ্যা কেইটা পোৱা নাই আমি কি পাইছো 343 7ক যদি আমি ঘন কৰো কিমান পাম 343 এতিয়া নেক্সট প্ৰশ্নটো কি আমাৰ আনসারটো কি হ'ব 343 এটা নেক্সট প্ৰশ্ন এতিয়া সি নাম্বাৰটো কি কৈছে যে আমি যদি ঘনমূল না যে 1000 ৰ ঘনমূল কিমান হ'ব আমি ঘনমূল নিৰ্ণয় কৰা এটা সহজ পদ্ধতি আছে না ইয়াত 1000 ৰ ঘনমূল নিৰ্ণয় কৰিবলৈ দিছে হেকৰ পৰা তিনটা লম আৰু প্ৰথমত জিগাটা থাকিব প্ৰথমত এটা আছে নহয় যদি আমি হেকৰ পৰা এটা এতিয়া এককৰ স্থানক আমি কি কৰিম ঘন কৰিম যদি আমি 0 ঘন কৰো কিমান পাম 0 ঠিক আছে আমি যদি 0 ঘন কৰো কিমান পাম 0 এতিয়া ইয়াত কি যদি কি সংখ্যা প্ৰথমটো কি সংখ্যা ঘন কৰিলে 1 হ'ব বা 1 তকৈ কম হ'ব এতিয়া যদি আমি 1 ক ঘন কৰিলে আমি কিমান পাম 1 যদি আমি 2 ঘন কৰো কিমান পাম 8 না 1 তকৈ 8 তো ডাঙৰ তেতিয়া 2 কিউব তো নহব 1 কিউব হ'ব না ইয়াত হ'ব
1 जो आमार 1000 किमान होबा एटु आन्सारটো হ'ব 10 আমাৰ শুদ্ধ উত্তৰটো কিমান 3 নাম্বাৰটো 10 না আমি 1000ক ঘনমূল কৰিলে কিমান পাম 1000ৰ ঘনমূল কিমান হ'ব 10 না যেটো 0ৰ ঘন কিমান হ'ব 0ৰ ঘন 0 আৰু 1ক কি সংখ্যা ঘন কৰিলে 1 হ'ব বা 1তকৈ কম হ'ব কিন্তু 1তকৈ বেছি হ'ব নোৱাৰে যদি আমি 1ক ঘন কৰো কিমান পাম 1 পাম তে নেক্সট 3 নম্বৰ প্ৰশ্নটো কি কৈছে ইয়াত কি কৈছে 4 নম্বৰ প্ৰশ্ন যদি m n ৰ ঘনমূল হয় তেন্তে n ৰ মান হ'ব সোৱা ইয়াত n সমান সমান 27ক যদি আমি কি কৰো ঘন কৰো না 27ক ঘন কৰিলে আমি কিমান পাম 27ক আমি ঘনমূল কৰিলে কিমান পাম 3 টো আমাৰ m না তো m ৰ মান ইয়াত কিমান 3 টো আমাৰ কি হ'ব কিউবত আহিব না তো ইয়াত কি হ'ব m টো আমাৰ কিউবত আহিব হৈছে আমি কি n ৰ মানটো কিমান লৈছো 27 ৰ ঘনমূল কিমান হ'ব 3 টো আমাৰ কিউবত মানে কি m টো আমাৰ কিউবত না এটো 3 নম্বৰটো এটো শুদ্ধ উত্তৰ এতিয়া এই নম্বৰ প্ৰশ্নটো না এতিয়া কি কৈছে দে এই নম্বৰটো ইয়াত কিছুমান পূৰ্ণ ঘন সংখ্যা দি আছে এই সংখ্যা পূৰ্ণ ঘন সংখ্যাৰ কি ঘনমূলৰ মান আমি যোগ কৰি কিমান পাম ইয়াত অপচন কেইটা দি আছে না ইয়াত অপচন কি দি আছে 6 7 8 আৰু 9 না যদি 8ক আমি ঘন কৰো কিমান পাম সৰি 8ৰ ঘনমূল কিমান 2 না প্লাস 27ৰ ঘনমূল কিমান 3 ইয়াত 64ৰ ঘনমূল কিমান আমি জানো 64ৰ ঘনমূল কিমান 4 না আমি যদি 4 তিনিবাৰ পূৰণ কৰো কিমান পাম 64ৰ ঘনমূল কিমান হৈছে 3 না ইয়াত এইকেইটা যোগ কৰিলে কিমান হ'ব এই গোটেই কেইটা যোগ কৰিলে কিমান হ'ব 9 না আমাৰ আনসারটো হ'ব 9 এতিয়া নেক্সট আৰু আছে নেকি নাই এইখিনিতে R3 এক্সারসাইজ হ্যাক ইয়াত কি কৈছে যে ইয়াত কিছুমান সংখ্যা দি আছে না এই সংখ্যা কেইটাৰ ঘনমূল কিমান ঘনমূলৰ যোগফল না ইয়াত গোটেই কেইটাৰ ঘনমূল উলিয়াই আমি যোগ কৰিছো কিমান ওলাইছে আমাৰ 9 শুদ্ধ উত্তৰটো হ'ব আমাৰ 9 ইয়াত 8 ৰ ঘনমূল কিমান 2 27 ৰ ঘনমূল 3 64 ৰ ঘনমূল কিমান হৈছে আমাৰ 4 এইকেইটা যোগ কৰিলে কিমান পাম 9 আমাৰ শুদ্ধ উত্তৰটো হৈছে 9 আজিৰ ভিডিও ইমানতে হ্যাক